উত্তর মই পৰি আছো বৰ্তমান গোলাঘাটৰ শ্রী শ্রী আটখিলীয়া নামঘৰত আৰু আজি যেহেতু শ্রীমন্ত শংকৰদেৱ গুৰুজনাৰ 574 সংখ্যক জন্মজয়ন্তী আৰু মই সমগ্ৰ পৰিৱেশটো আটখিলীয়া নামঘৰ পৰিৱেশটো দেখাবলৈ সতীৰ্থগৰাকী জড়িত মই জনাইছোঁ পুৱাৰ পৰা এই আটখিলীয়া নামঘৰত ভকত বৈষ্ণৱসকলে বিভিন্ন প্ৰান্তৰ পৰা আহি এনেদৰে সেৱা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে মই নামঘৰ ভিতৰ ভাগৰ পৰিৱেশটো দেখাবলৈ যত্ন কৰিম কিয়নো আজি গুৰুজনাৰ 574 সংখ্যক জন্মজয়ন্তী উপলক্ষে আচলতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ভকত বৈষ্ণৱসকলে আহি শৰাই নৈবদ্য আগবঢ়াইছে আৰু নেদেখাজন শ্ৰীচৰণৰ আশীষ গ্ৰহণ কৰিছে মই সম্পূৰ্ণ দৃশ্য দেখুৱাই গৈছোঁ আৰু পুৱাৰ প্ৰসংগ ইতিমধ্যে আশীৰ আৰম্ভ হৈ গৈছে আৰু পুৱাৰ প্ৰসংগৰ পাছত আচলতে দুপৰ প্ৰসংগ হ'ব আৰু সমূহীয়া নাম অনুষ্ঠিত হ'ব মই উদ্যোক্তাসকলৰ পৰাও জানিবলৈ চেষ্টা কৰিম আচলতে আজি দিনটোত কি কি কাৰ্যসূচী লৈছে মই আঠখিলীয়া নামঘৰৰ ভিতৰৰ পৰিৱেশটো দেখুৱাইছোঁ বৰ্তমান ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আচলতে ভকত বৈষ্ণৱসকলে পুৱাৰ পৰা ভিৰ কৰা পৰিলক্ষিত হৈছে মই উদ্যোক্তাসকল আছে মই তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে কেনেদৰে তেখেতসকলে আজি দিনৰ ভাগৰ কাৰ্যসূচী আজি কি কি আছে মই সম্পূৰ্ণ কথাটো জানিবলৈ চেষ্টা কৰিম আচলতে আঠখিলীয়া নামঘৰত যি পুৱাৰ প্ৰসংগ ইতিমধ্যে হৈ গৈছে বুলি জানিবলৈ দিছে কি ক'ব আজি গুৰুজনাৰ জন্মজয়ন্তী আৰু ভক্তসকলে পুৱাৰ পৰা ভিৰ কৰা পৰিলক্ষিত হৈছে হয় আজি আমাৰ গুৰুজনাৰ জন্মদিন এটা ভাল দিন আমাৰ কাৰণে আজি ৰাতিপুৱাৰ পৰা যথেষ্ট সেউকী আমাৰ ভিৰ কৰিছেহি আমাৰ সেউকীসকল আহিছে গৈছে তাতে পূজা বতৰ আৰু আমি এই গুৰুজনাৰ জন্মজয়ন্তী উপলক্ষে আমি বিশেষকৈ আমি 11 বজাত মানে সমূহীয়া নাম প্ৰসংগ আয়োজন কৰা হৈছে আমাৰ ভকত বৈষ্ণৱসকল ইতিমধ্যে আহি আছে আৰু বিভিন্ন সেউকীসকলো আহি আছে আৰু ঘটনা হ'ল কি আমি এই গুৰুজনাৰ যি বৈষ্ণৱ ধৰ্মৰ যি আমাৰ অসমীয়া একতা যি এনাজৰি বান্ধিটো হৈ গ'ল সেই এনাজৰি সদায় চিৰযুগমীয়া হৈ থাকিব আৰু তেখেতৰ এনেধৰণে আমি জন্মজয়ন্তী পালন কৰি থাকিব পাৰিলে আমাৰ খুবেই ভাল লাগে আজিৰ দিনৰ ওচৰত ভাল লগা দিন আৰু আমি দুপৰীয়া সমূহীয়া নাম প্ৰসংগ পিছত আমি সন্ধিয়াৰ ইয়াৰ উপলক্ষে গুৰুজনাৰ জন্মজয়ন্তী উপলক্ষে আমি বন্তি প্ৰজ্বলনৰ কাৰ্যসূচী লোৱা হৈছে আৰু তেনেকৈ সন্ধিয়া 6 বজাত নাম প্ৰসংগ হ'ব তাৰ লগে লগে আমি বন্তি প্ৰজ্বলনৰ কাৰ্যসূচী লোৱা হৈছে আৰু আজিৰ দিনটোত মানে সকলো বৈষ্ণৱ লোককে আমি আঠখিলীয়া নামঘৰ সমিতিৰ তৰফৰ ফালৰ পৰা আমি শুভেচ্ছা জনাইছোঁ যাৰ সকলোৱে যাতে আজিৰ দিনটোত গুৰুজনাৰ যি আদৰ্শ চিৰযুগমীয়া হ'ব কাৰণে সকলোৱে যাতে আধ্যাত্মিক যিকোনো এটা পৰিৱেশ সৃষ্টি কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ বিভিন্ন প্ৰান্তৰ পৰা ভকত বৈষ্ণৱসকল আহিছে এতিয়ালৈকে আজি বৰ্তমান আমাৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে কালি 2খন গাড়ী আমাৰ গুৱাহাটীৰ পৰা আহি মানে আজি জন্মজয়ন্তী উপলক্ষে গুৱাহাটীৰ পৰা আহি আমাৰ ইয়াত থাকি লৈ তেখেতলোকে বৰ্তমান নামঘৰত আছেহি আৰু বিভিন্ন প্ৰান্তৰ পৰা গোলাঘাট জোনাকী নগৰ মেৰাপানী তৰাণী বিভিন্ন মানে জেগাৰ পৰা সেউকীসকল আহি আমাৰ নামঘৰত উপস্থিত হৈছেহি আমাৰ গোলাঘাট জিলা যোৰহাট জিলা প্ৰায় বিভিন্ন আঁতৰ জিলাৰ পৰাও আহিছে আৰু যথেষ্ট সেউকী মানে আজি দিনটোত ভিৰ হোৱাৰ সম্ভাৱনা আছে হয় আচলতে যি গোলাঘাটৰ যি আঠখিলীয়া নামঘৰত আচলতে এনেদৰে জন্মজয়ন্তী পালন কৰা দেখা গৈছে আৰু ৰাজ্যৰ বিভিন্ন সত্ৰ নামঘৰসমূহত এক আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰাৰ সমান্তৰালকৈ গোলাঘাটৰ শ্ৰী শ্ৰী আঠখিলীয়া নামঘৰটো দেখা গৈছে এক আধ্যাত্মিক পৰিৱেশ আৰু ৰাজমণি শইকীয়াই আমাক দেখুৱালে গুৰুজনাৰ জন্মজয়ন্তী উদযাপনৰ পৰিৱেশ আৰু ইতিমধ্যে আমাৰ আন কেইবাগৰাকী সাংবাদিকে যিহেতু চেষ্টা কৰিছে দেখুৱাবৰ বাবে পুৱাৰ পৰা আমি জনাইছোঁ যে সত্ৰ নামঘৰ আৰম্ভ হৈছে পুৱাৰ নাম প্ৰসংগ আৰু দিনযোৰা কাৰ্যসূচীৰে যিহেতু আজি পালন কৰা হ'ব গুৰুজনাৰ জন্মজয়ন্তী Thank you.
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।